মানু চাওক মানু মানু আজি বোলে ভিউটো চাওক ৰাতিপুৱাই পাই এইখন ঝৰ্ণাৰ পৰা নামি গৈ গংগামাত কানেকশ্যন আছে মৰ্ণিং ফ্ৰম গৌৰীকুণ্ড আৰু এতিয়া আমি যাত্ৰা আৰম্ভ কৰিম পাচাব ধুই পূৰা ফিটিং পূৰা জেগেট থাকে লোৱালোঁ বিৰাট বহুত বেছি ঠাণ্ডা তাৰপিছত ধুনীয়াকৈ যাম আমি যাত্ৰা আৰম্ভ কৰিম আৰু আজিয়ে গৈ আমি ওপৰত পামগৈ আৰু আজি তাতে হল্ড কৰিম ৰাতিটো তাৰপিছত অহাকালি আমি নামি আহিম আপোনালোকে চাই থাকক ধুনীয়াকৈ আৰু হৰ হৰ মহাদেৱ এটা জছ লাগে এই জছটো লৈ ওপৰত যাব লাগিব বাবাৰ ওচৰত যেনে হওক মানে চাওক ভিডিঅ'টো চাওক কিহৰ কাৰণে ভিৰ হৈছে ইমান ইফালে যদি এনেকৈ আমি যাম তো এতিয়া ধুনীয়াকৈ ৰেডি হৈ ওলাই কিনে লগ পাই আছোঁ তো গাইজ আমি ফাইনেলি পূৰা ৰেডি হে চাওক পূৰা ৰেডি যাব লাগে হৰ হৰ মহাদেৱ হৰ হৰ মহাদেৱ চবে আশীৰ্বাদ কৰিব যাতে ভালে ভালে ডেষ্টিনেশ্যনত পঞ্চোঁ তাৰ কাৰণে যাব কাৰণে হৰ হৰ মহাদেৱ হৰ হৰ মহাদেৱ চব পুৰা যাব কাৰণে পুৰা মানুহ পুৰা এতিয়া ভাইয়ে দেখোন মানুহ গাই কেনেকৈ এ চা কেনেকৈ মানুহ লৈ আহিছে চাৰিজনে ধুনীয়াকৈ হৰহৰ মহাদেৱ 100 মিটাৰ মান উঠিলোঁ আমি এতিয়া অলপ সমান থকা পাইছোঁ ধুনীয়াকৈ এই চবকি ডাঙৰ ডাঙৰ কুকুৰ ইয়াত কিবা এটা ভাল লাগে নহয় মজা একদম তো এনেকৈ যাত্ৰা আৰম্ভ কৰিলোঁ মনত আশা এটা লৈ ডেষ্টিনেশ্যনত পঞ্চিম বুলি সকলোৱে আশীৰ্বাদ কৰিব যাতে আমাৰ এই ড্ৰিমটো ছাকচেছ হৈ যায় তাকে এতিয়া লাহে লাহে গৰমৰ অনুভৱ পাইছোঁ এটা ৰাতি কিন্তু বহুত বেছি ঠাণ্ডা আছিলে এতিয়া অলপ লাহে লাহে গৰমৰ এটা অনুভৱ পাইছোঁ কাৰণ কিয় ইফালে মই জেকেট পিন্ধিছোঁ তাৰ কাৰণে কিজানি বহুত গৰম আৰু পূৰা একদম চিলপেক হৈ পেলাইছোঁ মই দিয়া তালৈ কৈ থাকিম বেছি খৰধৰ কৰিলে ভাগৰি যাম বহুত টাইট হৈ যাম লাহে লাহে যাই থাকিম ধুনীয়াকৈ কেতিয়া পাওঁ নাপাওঁ চাই যাম আপোনালোকে এইটো হ'ল আপোনাৰ ঘোঁৰা পাৰ্কিং প্লেচ ইয়াত চাওক ধুনীয়াকৈ পাৰ্কিং কৰি ৰখা আছে আপোনাৰ যিটো পচন্দ সেইটোতে উঠিব পাৰে ডাঙৰ সৰু এইফালে কোনোবাই বেগ কেৰি কৰি লৈ আছে কোনোবাই আকৌ মানুহ কেৰি গৈছে কোনোবাই কোনোবাই কাঠ কেৰি উঠি আছে একচুৱেলি ঘোঁৰা নহয় এইবিলাক গাধ চব গাধ ঘোঁৰা দি চাফাৰ কৰি আছে ঘোঁৰা চাফাৰ ফাইনেলি আহি এইখন গেট পালোঁ মোটামুটি 150 মিটাৰমান উঠিলোঁ আৰু এনেকৈ এখন গেট পালোঁ চব চ' ইয়াত আপোনালোকে বহুতে জাজ কৰি থাকিব দাদা খোৱা লাগিব নেকি দাদা আপোনাক কেৰি লাগিব নেকি বা এনেকৈ আপোনাক এনেকুৱা লাগিব নেকি আপোনাৰ যিটো মৰ্জি সেইটো কৰিব পাৰে যদি আপোনাৰ তেনেকৈ যাব মৰ্জি তেনেকৈ যাব যদি আপোনাক সপোন হৈ খোজকাঢ়ি যাব ইচ্ছা আছে তো খোজকাঢ়ি যাব যাৰ যেনেকৈ ইচ্ছা আৰু তো মই খোজকাঢ়ি যাম গাছ এটা কথা ক'ব গ'লে ইহঁতে মালবাহী ট্ৰেইনৰো কাম কৰি আছে এনেকৈ চাওক মাল ওহাই আছে ধুনীয়াকৈ যিমান মানে সামগ্ৰী লাগে ওপৰত ৰদ বালু চিমেণ্টৰ পৰা আদি কৰি যি লাগে চব টানি দিয়ে ইহঁতে আহি পালোঁ ইফালে ঘৰা পালে আহে আহিলোঁ মোটামুটি 300 মিটাৰমান আহিলোঁ তল ৰেষ্ট কৰিছোঁ ভাই ঘোড়ে তোমাৰ ঘোড়ে এই ভাই কৈছে ইউটিউবৰ ভাই কৈছে এই ঘোড়ে ঘৰ নেছে ভাই নেছে ইমান পিন্ধি লৈছে আগত ঠাণ্ডাৰ কাৰণে এতিয়া লাহে লাহে ফুলাই আছে হৰ হৰ মহাদেৱ
কেটামান বস্তু আপোনাক বুঝাই দি কৈ আছো জেনে আপোনাক এক নম্বৰত পানী বটল একদম না পাহৰিব যদি পানী বটল পাহৰি আপোনাক লিটাৰ প্ৰতি 50 টকা কিনিব লাগিব আৰু খানা খানা মৰ বটৰে আপোনালোকে পেকেট পেকেটত কিবা লব পেকেট দিয়ে পেকেটৰ খানা তাৰ পিছত পাইলে আপেল কল এবিলাক ঘৰৰ পৰা আসলে ঘৰৰ পৰা নহয় আমাৰ পৰা আনা ব্যৱস্থা কৰিব নহলে ইয়াত বহুত বেছি দাম হয় বস্তুবিলাকৰ তো তলৰ পৰা লৈ আহিব কিমান পাৰে আৰু গৰম পানীটো ল'ব এটা ফ্লাছত এটা মিল্টনৰ হাফ লিটাৰ ফ্লাছত যদি আপুনি লয় প্ৰায় দিনটো আপুনি অলপ অলপকৈ মিলাই খাই থাকিব পাৰিব এইখিনি বস্তু যদি নাথাকে আপোনাৰ বহুত বেছি কষ্ট হ'ব এইখিনি আনিবহে চক গাইষ্ট আপোনাকৈ মানুহবিলাক আহি আছে আৰু আমি আহি আহি এতিয়া অলপ প্লেন ঠাই পালোঁ তাতে ৰেষ্ট কৰিলোঁ পাল্কি ঘোড়া তাৰপিছত এনেকৈ পিঠি য'ত যাব আপুনি হে ৰেট কেতিয়া আহে ৰেট কেতিয়াকে ৰেট ইয়ে পিঠিকা হা আদমি দেখে ৰেট আচ্ছা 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 হাড্ডা গুড্ডা হেনে জাদা হোৱা ঠিক আছে মই তেতিয়া কোৱা কথাটো আপুনি বিশ্বাস নকৰিব পাৰে ইয়াত চাওক 50 টকাত মাত্ৰ এইখিনি বুটহে মাত্ৰ বইল বুট দাদাজনে কোৱামতে আমি আঢ়াই কিলোমিটাৰ উঠি আহিলোঁ অলপ খানা খাই তো গাইজ মোটামুটি 6 কিলোমিটাৰ আহি গ'লোঁ আৰু ধুনীয়াকৈ এতিয়া আমি ইয়াত ফটো শ্বুট কৰিম আৰু অলপ ৰেষ্ট কৰিলোঁ আৰু ইয়াৰ পৰা চাওক ধুনীয়াকৈ ইমান গৈ আছে নেকি আৰু আমি সিফালে ৰেষ্ট কৰি কৰি ভাগৰ লাগিছে কিন্তু মনৰ জোচটো একেবাৰে কমা নাই 110 হৈ আছে পুৰা কাটা টাক টাক মানি আছে জামে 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 তো গাইজ আহিলোঁ কিমান বেছি আহিলোঁ বহু দূৰ আহিলোঁ আহি কেনে বৰষুণ আছিল বৰষুণত যেতিয়া ৰেইনকোট খুলি কেনে খাবলৈ বহু ইফালে মেগী খালোঁ ইফালে চাওমিন খাই আছোঁ আৰু চব 50 টকা তাৰমানে খাই বৈ ইফালে একেবাৰে উঠিম ধুনীয়াকৈ চাই থাকক যিমানে এপৰ্ট উঠি আছিল মানে ফেচিলিটি পাই আছোঁ ইফালে চাওক ৱাইফাই দিছে ৱাইফাই চলি আছে ধুনীয়াকৈ ৱাইফাই লৈ এতিয়া ফটো পষ্ট কৰি আছে ইনষ্টাত ফেচবুকত চব যোনে যোনে ইনষ্টা ফেচবুকত এতিয়া ফ'ল' কৰা নাই ফ'ল' কৰি ল'ব তো গাইজ ইয়াৰ পৰা হয় দুটা ৰাস্তা চাওক ইফালে তলে যেটা আছে কিন্তু ৰাস্তা আৰু আমি গৈছোঁ উপৰে উপৰে সেইটো তলৰ পৰা ৰাস্তা কিন্তু আমাৰ বহুত টাইম লাগি আছে ইতিমধ্যে আমি মোটামুটি ইতিমধ্যে আপুনি আমি মোটামুটি 7 কিলোমিটাৰ খোজকাঢ়িলোঁ মানে লাহে লাহে খোজকাঢ়ি আছোঁ তাৰ কাৰণে বহুত সময় লাগি আছে বহুত ৰেষ্ট লৈছোঁ আমাৰ নিচিনা ৰেষ্ট তেনেকৈ কোনেও লোৱা নাই বহুত ৰেষ্ট লৈছোঁ তাৰ কাৰণে লাহে লাহে গৈ আছোঁ আমি যিহেতু আজি থাকিম হল্ট কৰিম তাৰ কাৰণে লাহে লাহে গৈ আছোঁ বাছ হৰে হৰে শম্ভু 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 মা দেৱা শম্ভু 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 মা হৰে শম্ভু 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 মা দেৱা শম্ভু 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 মা হৰে শম্ভু শম্ভু আমি এখন পাহাৰৰ পৰা এখন পাহাৰ আহিলোঁ পাহাৰ ক্ৰছিং কৰিলোঁ কিন্তু জানে গৈয়ে আছোঁ 3টা বাজি গ'ল 7টাৰ পৰা 3টা বাজি গ'ল ফটো উঠিব উঠিছে এই চেকেদানকৰ ওপৰত গাড়ী দিয়াই আৰু এনেকৈ বৰষুণ আহিল আৰু সময়টো বহুত বেছি লাগি গ'ল আমাৰ এতিয়া গৈয়ে আছোঁ এতিয়া পৰা নাই পানী পৰাৰ কাৰণে সময় লাগি গ'ল ৰেষ্ট কৰিব লগা হ'ল পানীৰ কাৰণে পানীৰ কাৰণে ৰেষ্ট কৰিব লগা হ'ল তাৰ কাৰণে অলপ সময় লাগি গ'ল আৰু ঘোঁৰাৰ যিটো জাম গুৱাহাটীৰ ট্ৰাফিক আৰু কি জাম ইয়াত ঘোঁৰাৰ বহুত বেছি জাম ভাই তো তাৰ কাৰণে লাহে লাহে গৈ আছোঁ আৰু চাই থাকোঁ আৰু পামে আৰু বেছি দূৰ নাই তো গাইজ ফাইনালি আহি ডেষ্টিনেশ্যন পাম আৰু চাওক বেষ্ট কেমেদি বজায় একদম আপোনাক যদি বেষ্ট কেম লাগে কম ৰেটত ধুনীয়াকৈ বেষ্ট কেম ল'ব পাৰিব আৰু লাষ্টৰ যদি একদম লাষ্টৰ এণ্ডত যিটো লাইট দেখিছে তাতে কেদাৰনাথ আছে এ চাওক কি ধুনীয়া পৰিৱেশ এটা ইয়াত গাইজ ফাইনেলি আহিলোঁ বহুত কষ্ট কৰি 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 বৰ্তমান যিটো কষ্ট চলি আছে যদি বৰ্তমান আপোনালোকে আহিব খুজি আছে তো কেনচেল কৰি দিয়ক ওপৰত একদম খানা নাপায়
একবারে বন্ধ কৰি দিছে আমি ভাবিছো ওপৰত খানা পাই ডাইৰেক্ট আমি ওপৰ লৈকে আহি গলো টেন্ট টেন্ট লৈছো যে টেন্ট দাদাজনে কিবাকে মেনেজ কৰি দিছে এখন এখন পৰঠাত 70 কে লৈছে এখন এখন পৰঠাত 70 কে লৈকে এই মাত্ৰ খানা আমি লৈ আহিলো এনেকে এসো ইফালে পৰঠা এনেকে দিয়ে হল ইফালে এবিলাক পৰঠা এখনে 70 কে তো যদি আহিব খুজি আছে কেনসা কৰি দিয়ক আহিব নালাগে পিছত আহিব বহুত বেশি বহুত বেশি রিক্সি হয়েছে ইফালে পুরো আন্দোলন চলে আছে তার কারণে বন্ধ করে দিয়েছে পুরো তো এতিয়া আজি আর কথা কবলে একদম মন নাই ভাই পুরো টাইট হয়ে গেছো তো ওহাগালি রাত্রিবার লগ পাইছো আপনার ধুনিয়াকে মন্দিরবিলাক দেখাম গুড নাইট গুড মর্নিং ফ্রম কেদারনাথ একদম মন্দিরের ওচৰৰ পৰা আৰু এতিয়া কেম্পৰ পৰা গা চাই ধুই ওলাই আহিলো ইয়াৰ চাওক গেট পালো মানে তাই গেলো আৰু মোটামুটি এক মিনিট ভাই অলপ ধৈর্য ধর দেখাই আছে আর মোটামুটি এক মিনিট পিছতে আপনার দেখাই আছো আপনার সপোনের মন্দিরটি হরে হরে শম্ভু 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 মা দেবা শম্ভু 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 মা হরে হরে শম্ভু শম্ভু গাইজ এনেকে ফাইনালি প্রসাদ লৈ ললো আৰু প্রসাদবিলাক অলপ অলপকৈ থাকে কিন্তু বহুত বেছি দাম ইয়াত মই বাবাৰ কাৰণে প্রসাদ লৈ ললো 500 টকা আৰু দাদা এজনে 200 টকা পঠাই দিছিল বিকাশ দাদা তাৰ পইচাৰে ইয়াত হেৰি লৈছোঁ প্রসাদ লৈছোঁ আৰু এতিয়া মোৰ সন্মুখত আছে আপোনালোকৰ সপোন এসক সবৰে ড্ৰিম এটা ওচৰত গৈ কিনে ধুনীয়াকৈ দেখাই আছোঁ হরে হরে শম্ভু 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 মা দেবা শম্ভু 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 মা হরে হরে শম্ভু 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 মা দেবা শম্ভু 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 মা হরে হরে শম্ভু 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 মা দেবা শম্ভু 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 মা দেব কর্পূর গরম করুণাবতারম সংসার সা তো গাইজ এতিয়া ধুনীয়াকৈ এনেকে লাইনত ধৰিলোঁ আমি বহুত ডাঙৰ লাইন বহুত বেছি ডাঙৰ লাইন তো গাইজ এনেকে এতিয়া লাইনত ধৰিলোঁ লাহে লাহে আগুৱাই গৈ আছোঁ বহুত বেছি ভাল লাগি আছে কিবা এটা কেদারনাথ ভগবন স্তব সুপ্রভাতম পুণ্য পুরাণ নিগমাগম সাধারাতে দিব্যম ত্বদীয় চরিতম ভববীজনাংশম রতম কেদারনাথ ভগবন স্তব সুপ্রভাতম ভিতরত কেমেরা করা বন্ধ তার কারণে এটা আমি পূজা করে লগ পাই আছো আপনার পূজা করে লগ পাই আছো তো গাইজ ফাইনালি পূজা দিয়ে ওলাই আহিলো আর এফালে পিছফালে চাও আপনার ড্রিম সপোন একদম সাকসেস আজি সপোন পুরো সাকসেস হয়ে গেছে মনের আশা পুরো একদম পূরণ ফাইনালি আজি একদম ভিতর সোমাব পারিছো মানে একদম ভিতরত আমি প্রবেশ করব পারিছো মন্দিরের ভিতরত গই পূজা দিব পারিছো তার কারণে বহুত বেশি ভাল লাগছে সব কেদারনাথ মন্দির আর দেখে আছো আপনার এটা মই হিমশিল তো দেখে আছো সব পিছপানে এটা মানে দেখাইছো আপনার মানে ফিল্ম সিটু দেখাইছো হাই ইডল কেদারনাথ পিছফাল
So guys, yeah, so building banana lolo, open or building. Baba jodi akhibat kora, thei thei hala hoy jabo finally. Arey here mystery hai. Hanga bhi more building. Ita phone pe ita more. Ita more uchala movie banana sun hai. Guys, ita bohot bostu dekha hai, so yeh sab sawe ra open or khor hoje thegi sen. Jane ka mai phale hozalo, tene ka sawe hoje sen. Yeh sab ekdom hazar open or khor. হজার আছে তো যে নহক এটো আমাৰ সপোন আছিল বহুত ড্রিম আছিল যে আজি এদিন কেদারনাথ যাম তো ফাইনালি আজি আহি পালো কেদারনাথ বহুত বেছি ভাল লাগিল আৰু বৰখন পৰি আছে একদম জিকি জিকি ভিডিও বনাইছো তো আৰু বেছি ঢহলে নকৰো ভিডিও যদি ভাল লাগিল তেনে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰো কাহ টকা বেলা কৰো দবালে একদম নাপাহৰিব লগ পাম এটা নতুন ভিডিও লৈ ধন্যবাদ বাই বাই